ছাত্ৰ-ছাত্ৰীসকল আমি সিদিনা অনুশীলনী এক দশমিক এক এই যে কি কৈছিলোঁ পাহৰি থাকো নহয় এই যে পৰিমেয় সংখ্যা শিকা হ'ল। এতিয়া অনলাইন ক্লাছত গোটেইসোপা মানে শিকিবলৈ অসুবিধা হৈ যাব পাৰে, গতিকে মই অকণমান খৰকৈ যাম। মানে তোমালোকৰ প্ৰয়োজনীয় গোটেইখিনি মই শিকাবলৈ চেষ্টা কৰিছোঁ। গতিকে এতিয়া মই সমীকৰণবোৰ কেনেকৈ সমাধান কৰে, যিটো সমীকৰণ তোমালোকে এতিয়া নাইন টেন মুঠতে টেনত সেইখিনি জানিবই লাগিব, নাইনৰ পৰা জানিব লাগিব। এতিয়া তোমালোকক মই এইটো শিকাবলৈ চেষ্টা কৰিছোঁ। গতিকে এইটো শিকি লোৱা, মানে সমীকৰণনো কেনেকুৱা? সমীকৰণ এনেকুৱা এটা বস্তু য'ত চলক থাকে, সহক থাকে, এইবিলাক গোটেই মুঠকৈ আমি কিবা এটা উলিয়াই ল'ব পাৰোঁ। মানে তো আমাৰ অংকৰ ক্ষেত্ৰত আমাৰ গোটেই জীৱনৰ সমস্যা সমাধান কৰিবলগীয়া হয়। সেইধৰণে কাৰোবাক কেতিয়াবা তুমি এক্স লৈ কাম কৰিব লাগিব, কেতিয়াবা ৱাই লৈ কাম কৰিব লাগিব, কেতিয়াবা এনেকুৱা কাম কৰিব লাগিব যিটো মুঠতে তুমি অনন্যক এটা লৈও কাম কৰিব লাগিব। অনন্যক ল'ব পাৰিবা জানো? পাৰিব লাগিব। গতিকে সিমান দূৰলৈ নাযাওঁ মই। গতিকে তোমালোকে এই সহজ প্ৰক্ৰিয়াখিনি শিকি ল'লে তোমালোকৰ সুবিধা হ'ব। সেই সহজ প্ৰক্ৰিয়াখিনি শিকি থৈ দিয়া, আৰু নহ'লে তোমালোকৰ আগৰ দুটা ক্লাছত বৰ সুবিধা হ'ব। এতিয়া মই অনুশীলনী এইটো চেষ্টা কৰিছোঁ কৰিবলৈ, 2.1। ইয়াত প্ৰথম অংকটো পালা কি কৈছে, 4x + 5 = 21। তাৰমানে এক্সৰ লগত এইটো কি হৈ আছে, যোগ হৈ আছে ন, বিয়োগ হৈ আছে, হৰণ হৈ আছে নহয়, সেইটো এনেকৈ থকা মানে এই দুটা পূৰণ, এইটোৱে এইটোৱে পূৰণ কৰিছে, পূৰণ কৰি এইটো যোগ কৰিছে, যোগ কৰি এইটো পাইছে, সেইটোকে দেখাইছে। মানে আমাৰ যিমান মানে হেৰিয়াৰ আমাৰ নৈমিত্তিক জীৱনত যি সমাধান কৰিবলগীয়া হয় সেইধৰণেই ওলাই গৈ ঠিক এনেকুৱাই। এতিয়া এইটোৱে এইটোৱে পূৰণ কৰি যিটো পাইছে তাৰ লগত 5 যোগ কৰিছে, তাৰপৰা 5 যোগ কৰিছে, 5 যোগ কৰাৰ লগে লগে ইয়াৰ সমান হৈ যাব পাৰে। গতিকে আমাক সুধিছে ইয়াৰ মানটোনো কি, এইটো জ্ঞাত নে অজ্ঞাত? সেইটোতো অজ্ঞাত আছে, আমি চিধা চিধি জানো। জ্ঞাত মানে আমি জানো, অজ্ঞাত মানে নেজানো। সেইডাল কি আমি কেনেকৈ জানো? সেইটো কিন্তু 500 হ'ব পাৰে, 7 হ'ব পাৰে, 0 হ'ব পাৰে, কি হয় কথা আমাৰ দৰকাৰ নাই, একো আহি যায়। গতিকে আমি নিজে কৈ গ'লে এই এক্সটোৰ মান আমি পাই যাম, কৈ চাওঁ হ'ব। চোৱা আমি ইয়াকনো কেনেকৈ কৰিম, ইয়াক আমি কৰিবলৈ হ'লে চোৱা, এইটো অজ্ঞাত ৰাখি এইটো জ্ঞাত, এইটো জ্ঞাত মানে এইটো আমি 21 বুলি জানো, এইটো 5 বুলি জানো, এইটো খালি 4x বুলি জানো, 4x মানে 100 মানে আমি এইবিলাক নাজানো নি আকৌ। গতিকে তেনেহ'লে আমি কেনেকৈ জ্ঞাত বুলি ক'ম? সেই গতিকে এই অজ্ঞাত ৰাখিটোৰ মানটো আমি বিচাৰিবলৈ গৈছোঁ। আমি এই কামটো কেনেকৈ কৰোঁ, সেইটোকৈ সমীকৰণত সেইটোকেই থাকে। চোৱা আমি জ্ঞাত একফালে কৰিম, অজ্ঞাত একফালে কৰি দিম, জ্ঞাত একফালে, অজ্ঞাত একফালে, মানে কাৰফালে কৰিমনো? এই ডাল সমান চিন আছে, দেখিছা নাই? এইখন মোৰ কি হাত, সোঁহাত নে বাওঁ হাত? সোঁহাতো নহয়, বাওঁহাতো নহয় নেকি বাৰু? এখন মোৰ সোঁহাত, এখন মোৰ বাওঁহাত, চবেই দেখি আছে, তোমালোকৰ ফালৰ পৰা চাই থাকিলে সেইটোকে দেখি নাইবা। গতিকে এই সমান চিন্তালৰ এই চাইডটো কি হাত, মোৰ হাত সোঁহাত, তেনেহ'লে সোঁহাত আৰু এইফালৰখিনি বাওঁহাতৰ, গতিকে বাওঁহাতৰখিনি এক চাইড কৰিম, সোঁহাতৰখিনি এক চাইড কৰিম। কিন্তু আমি এই কামটো কৰিম সদায় এইটো মনত ৰাখিবা, এইটো আমি এইখিনি অজ্ঞাত, 4x মানে 100 মানে আমি একোডাল নাজানো, গতিকে এইটো জ্ঞাত, এইটো 5 বুলি জানো, এইটো 21 বুলি জানো, গতিকে আমি দুটা চাইড কৰি পেলাম, ঠিক আছে? এই চিন্তু এলাইনছোঁ দেই,
সহজ পদ্ধতিয়ে পাই গোটেইবা।